Subscribe and hit the bell icon for get latest update. Hello friends, আজি আমি লৈছো এসএ সেকেন্ড ইয়াৰৰ ভিস্টাস কিতাপখনৰ আৰু এটা চেপ্টাৰ অন দা ফেস অফ ইট আৰু ইয়াৰ আগৰ ভিডিঅ'ত আমি টাইগাৰ কিং আৰু বিভিন্ন ধৰণৰ ভিডিঅ' লৈ আছিলো গতিকে যিসকলে আমাৰ আগৰ ভিডিঅ' চাই তেওঁলোকে ভিডিঅ'ৰ ডেসক্ৰিপচনত গৈ আগৰ ভিডিঅ' চাব পাৰে গতিকে আজি আমি দেখাম অন দা ফেস অফ ইট এইকিটা চেপ্টাৰটো 2013 পৰা 2020 ভিতৰত কোনকেইটা কুইজ আহিছিল আৰু 2021ত কোনকেইটা কুৱেশ্যন অহাৰ চান্স আছে গতিকে আজি আমি দেখাম গতিকে ভিডিঅ'টি স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব এতিয়া অন দা ফেস অফ ইট এই পাঠটোৰ মেইন বিষয়বস্তুটো মই কৈ দিছো অন দা ফেস অফ ইট পাঠটোত দুটা মেইন ক্যাৰেক্টাৰ আছিল দুজন আৰু সেই ক্যাৰেক্টাৰ দুজনৰ নাম হ'ল মিষ্টাৰ লেম আৰু ডেৰি মিষ্টাৰ লেম আৰু ডেৰি মিষ্টাৰ লেমে ডেৰিক ফ্ৰেণ্ড পাতিব বিচাৰে কিন্তু ডেৰি মিষ্টাৰ লেমৰ কথা প্ৰথমতে তেওঁ সন্মতি প্ৰকাশ কৰা নাছিল কিন্তু পিছত দুইজনৰ মাজত মিষ্টাৰ লেমৰ বাগিচাত কথোপকথন হৈছিল আৰু সেই কথোপকথনৰ অন্তত ডেৰি মিষ্টাৰ লেমৰ ওচৰলৈ গৈছিল যদিও মিষ্টাৰ লেমক তেওঁ ফ্ৰেণ্ড পাতিব নোৱাৰিলে অলৰেডি মিষ্টাৰ লেমৰ ডেৰি গৈ পাই মানে মৃত্যু হৈছিল গতিকে পাঠটোত আমি এতিয়া কুৱেশ্যন আনসাৰখিনি আপোনালোকে চালে গম পাব গতিকে আমি কুৱেশ্যন আনসাৰখিনি স্কিপ নকৰাকৈ আপোনালোকে চাই যাব আৰু এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো ইয়াত আছে why and how do people comment so painfully about Derry's face কুৱেশ্যনটো আছে 2013 আৰু 2014ত ইয়াত কৈছে why and how do people comment so painfully about Derry's face ডেৰিৰ ফেচটো দেখি মানুহবোৰে কিয় আৰু কেনেকৈ কমেন্ট কৰে so painfully about Derry's face ডেৰিৰ ফেচটো দেখিবলৈ মানুহবোৰে কিয় কমেন্ট কৰে সেইটো সুধিছে এতিয়া ইয়াৰ আনসাৰটো হ'ল Derry's face was scary because of an acid attack ডেৰিৰ ফেচটো এটা সাইড দেখিবলৈ অতি বেয়া আছিল কাৰণ তেওঁ মুখৰ এটা সাইড জ্বলি গৈছিল এচিড পৰি পেলাই তেওঁ মুখৰ এটা সাইড জ্বলি গৈছিল people often tease him প্ৰথমতে মানুহবোৰে তেওঁ ভয় খায় মানুহবোৰে ডেৰিক দেখাৰ লগে লগে প্ৰথমতে ভয় খায় আৰু তাৰ পিছত but many of them sympathize Derry for his condition কিন্তু আৰু অকমান পিছতে আকৌ সেই একেখিনি মানুহে ডেৰি কণ্ডিচনটো দেখি পেলাই তেওঁ সহানুভূতি জগাবলৈ বিচাৰে Also, people share their own thoughts about his face that his face is so scary that only his mother can love his burnt face. আৰু লগতে সেই একেখিনি মানুহে ডেৰিৰ সন্মুখতে শ্বেয়াৰ কৰে যে ডেৰি কোনো মৰম নকৰিব কেৱল মাকহে তেওঁ সেই জ্বলা মুখখনত চুমা খাব বাকী মাকৰ বাহিৰে কোনো ডেৰিক তেনেকৈ মৰম নকৰিব এই কথাটো মানুহবিলাকে ৰাস্তাত ডেৰিক লৈ কমেণ্ট কৰিছিল গতিকে এই কথাটো ডেৰিয়ে তেওঁ শুনিছিল আৰু শুনি পেলাই তেওঁৰ মানসিকভাৱে তেওঁ ভাগি পৰিছিলে গতিকে এনেকৈ মানুহবিলাকে তেওঁ কমেন্ট কৰিছিল তাৰপিছত আমি এবাৰ 2 নম্বৰটোত কৈছে who should be friends according to both Derry and Mr. Lamb এটো আছে 2014ত মিষ্টাৰ লেম আৰু ডেৰিয়ে কেনেকুৱা ধৰণৰ বন্ধু পাতিব বিচাৰে ইয়াত কৈছে Derry feels that friends are only those people whom he has known for a long time ডেৰিৰ মতে তেওঁ ফ্ৰেণ্ড তাকহে পাতিব যেতিয়া যিবিলাক লোকক তেওঁ দীঘলীয়া সময়ৰ পৰা তেওঁ জানে ভালদৰে তেওঁ যাক গম পায় তাকহে তেওঁ বন্ধু পাতিব and those who have explicitly stated that they are friend with him আৰু যিবিলাক মানুহ তেওঁৰ লগত মিলিব পাৰে তেওঁলোকে তেওঁ ডেৰিয়ে ফ্ৰেণ্ড পাতিব on the other hand তাৰ opposite side আকৌ Mr. Lamb feels that everybody he has spoken to or met automatically become his friend কিন্তু Mr. Lamb তাৰ বিপৰীতটো আছিল Mr. Lamb যাকে তেওঁ লগ পায় তেওঁ যাৰ লগত তেওঁ কথা পাতিব বিচাৰে আৰু সেই মানুহৰ লগত তেওঁ সহজে বন্ধু পাতিব বিচাৰে Mr. Lamb এটো Mr. Lamb আৰু ডেৰিৰ মাজত এটো এটা বিপৰীত দিশ দেখা গৈছিল ডেৰিয়ে মানুহ ভালদৰে জানি বুজিয়ে তেওঁ ফ্ৰেণ্ড পাতিব বিচাৰিছিল কিন্তু মিষ্টাৰ লেমৰ সেইটো নহয় মিষ্টাৰ লেমে মানুহ পালে তেওঁ মাত্ৰ লগ ধৰি কথা বতৰা পাতি তেওঁ ফ্ৰেণ্ড বনাব বিচাৰিছিল তাৰপিছত আমি এবাৰ 3 নম্বৰটোলৈ আহিলো 3 নম্বৰটো আছে why and how did Derry enter Mr. Lem's garden এটো 2015 16 17 কেইবাবাৰো আহিছে ইয়াত কৈছে মিষ্টাৰ ডেৰিয়ে মিষ্টাৰ লেমৰ বাগিচালৈ কিয় আৰু কেনেকৈ সোমাইছিল ইয়াত কৈছে Derry thought that Mr. Lem's garden was an empty place and the house was an empty one ডেৰিয়ে ভাবিছিল যে ডেৰি যেতিয়া ৰাস্তায় আহি আছিল ৰাস্তায় আহোঁতে মিষ্টাৰ লেমৰ বাগিচাখন দেখিছিল ডেৰিয়ে ভাবিছিল যে মিষ্টাৰ লেমৰ বাগিচাখন খালী আছিল আৰু তাত কোনো মানুহৰ ঘৰ নাই তেনেকৈ তেওঁ ভাবিছিল he did not know there was anybody there তেওঁ ভবা নাছিল যে তাত কোনোবা মানুহ আছে বুলি so Derry entered the garden সেইকাৰণে ডেৰি বাগিচাত সোমাই গৈছিল to get some peace and stay alone for a little moment আৰু তেওঁ বাগিচাত সময় অলপ সময় তেওঁ শান্তি ল'ব বিচাৰিছিল আৰু লগতে তেওঁ অলপ সময় জিৰাবলৈ বিচাৰিছিল ইয়াত কৈছে তাৰপিছত Derry entered Mr. Lem's garden by climbing the garden wall তেওঁ মিষ্টাৰ লেমৰ বাগিচাৰ ৱাল আছিল ৱাল পাৰ হৈ তেওঁ মিষ্টাৰ লেমৰ বাগিচাত প্ৰৱেশ কৰিছিল এটো আহিল এবাৰ 4 নম্বৰটো লৈ আহিলো এবাৰ 4 নম্বৰটো আছে why aren't there any curtains at the windows of Mr. Lem's house মিষ্টাৰ লেমৰ যিখন ঘৰ আছিল বাগিচাৰ ভিতৰত সেই ঘৰখনত কোনো পৰ্দা ৰখা হোৱা নাছিল গতিকে তেওঁ বাগিচাত কিয় পৰ্দা ৰখা নাছিল তেওঁৰ ঘৰটোত পৰ্দা কিয় ৰখা নাছিল এটো কৰিছে এটো আছিল 2016ত
ইয়াত আছে Mr. Lam does not fond of curtains and shutting things out, also shutting things in. He likes the light and the darkness and the windows open to hear the wind. For this reason, there aren't any curtains at the window of Mr. Lam's house. Mr. Lamে প্ৰতিটো বস্তু পোহৰৰ মাজত ৰাখিব বিচাৰিছিল। তেওঁ পৰ্দা দি পেলাই কোনো বস্তু তেওঁ ঢাকি ৰাখিব বিচৰা নাছিলে। সেইকাৰণে তেওঁ সদায় তেওঁ বাগিচাখন মুক্ত খোলা ৰাখিছিল আৰু লগতে তেওঁ দৰজা খিৰিকী চব সদায় মুক্ত মেলি ৰাখিছিল আৰু তেওঁ কোনো পৰ্দাৰ ব্যৱস্থা কৰা নাছিল আৰু যাতে বতাহ আহি পেলাই তেওঁ ভিতৰটোত প্ৰৱেশ কৰে। গতিকে সেইকাৰণে তেওঁ বাগিচাত কোনো ধৰণৰ পৰ্দা তেওঁ অৰা নাছিলে। তেওঁ ঘৰটোত কোনো ধৰণৰ তেওঁ পৰ্দা অৰা নাছিলে খিৰিকীবিলাকত। তাৰপিছত এবাৰ আমি আহিলোঁ 5 নম্বৰটোলৈ। 5 নম্বৰটো আছে Why does Derry go back to Mr. Lamb's in the end? 2017 আহিছে। ইয়াত কৈছে ডেৰিয়ে শেষত কাহিনীটোৰ শেষত মিষ্টাৰ লেমৰ ওচৰলৈ কিয় গুচি গৈছিল। Mr. Lam had inspired Derry to overcome his disability by adopting an optimistic outlook on life. কাৰণ Mr. Lam আৰু ডেৰিৰ মাজত যেতিয়া কথোপকথন হৈছিল, মিষ্টাৰ লেমে ডেৰিক সদায় তেওঁ পজিটিভটো দেখাই আছিল যে ডেৰি ফিজিকেলি হেণ্ডিকেপ হ'লেও তেওঁ শাৰীৰিকভাৱে অক্ষম হ'লেও জীৱনত আগবাঢ়ি যাবলৈ সেই কথাবিলাক মিষ্টাৰ লেমে ডেৰিক কৈছিল আৰু সেই কথাবিলাকে পিছত ডেৰিয়ে যেতিয়া ঘৰলৈ গৈছিল, ঘৰলৈ গৈ সেই কথাবিলাক মিষ্টাৰ লেমৰ কথাবিলাক তেওঁ বাৰে বাৰে মনত পৰিছিল আৰু মিষ্টাৰ লেমছ টিচিং এণ্ড এডভাইচ ইম্পেক্ট ডেৰি টু ট্ৰেড দ্য পথ শ্ব'ড বাই হিম। আৰু মিষ্টাৰ লেমে যিবিলাক তেওঁ এডভাইচ দিছিলে সেই এডভাইচৰ যোগেদি ডেৰিয়ে তেওঁ লাইফত আগবাঢ়ি যোৱাৰ তেওঁ চেষ্টা কৰিছিল আৰু সেইকাৰণে অৱশেষত ডেৰি গোজ বেক টু মিষ্টাৰ লেম ইন দ্য এণ্ড। ডেৰি অৱশেষত মিষ্টাৰ লেমৰ ওচৰলৈ গৈছিল, কিন্তু মিষ্টাৰ লেমৰ ওচৰলৈ গৈছিল যদিও তেওঁ ডেৰিয়ে মিষ্টাৰ লেমৰ লগত কোনো ফেন পাতিব পৰা নাছিলে কাৰণ অলৰেডি ডেৰি গৈ পাই মানে মিষ্টাৰ লেমৰ জখলা ওপৰৰ পৰা পৰি তেওঁৰ মৃত্যু হৈছিল। 6 নম্বৰটো লৈ আহিলোঁ এবাৰ। 6 নম্বৰটোত আছে How did Derry get his face burned? 2019 আহিছে। এইটোত ডেৰিৰ মুখখন কিয় জ্বলি গৈছিল এইটো কুৱেশ্যন আহিছে। Mr. Lam guessed that Derry's face got burned in a fire. Mr. Lamে ভাবিছিল ডেৰিৰ মুখখন জুই লাগি পেলাই তেওঁ পুৰি এটা ছাইড গালখন পুৰি গৈছিল বুলি ভাবিছিল, কিন্তু ডেৰি কাৰেক্টেড হিম। ডেৰিয়ে সেইটো তেওঁ কৈছিল যে he got acid all down out on that side of his face. পিছত ডেৰিয়ে ক'লে যে তেওঁৰ মুখখনত কোনো জুই লগা নাছিলে, তেওঁৰ মুখখনত এচিড পৰি পেলাই এটা ছাইড তেওঁ জ্বলি গৈছিল। এইটো হ'ল 2019ত অহা কুৱেশ্যন। এবাৰ আহিল আমি 7 নম্বৰটোলৈ আহিলোঁ। How did Mr. Lam try to give courage and confidence to Derry? এইটো 2020 আহিছে এবাৰ। এইটো কৈছে মিষ্টাৰ লেমে ডেৰিক কেনেকৈ সাহস আৰু বিশ্বাস দিছিলে। Mr. Lam inspires Derry by telling him not to focus on the shortcoming of life and his handicap and instead he should try to enjoy the blessing of life. মিষ্টাৰ লেমে ডেৰিক সদায় এইটো উৎসাহ জনাইছিল যে তেওঁ লাইফত আগবাঢ়ি যাব লাগে, তেওঁ ফিজিকেলি হেণ্ডিকেপ বুলি তেওঁ সেইটোত ভাবি থাকিব নালাগে আৰু তেওঁ যিমান পাৰে তেওঁ লাইফটোত এনজয় কৰিবলৈ চেষ্টা কৰিব লাগে। He persuaded him to develop a positive attitude and move forward in life. আৰু মিষ্টাৰ লেমে ডেৰিক এইটো কৈছিল তেওঁ ডেৰিয়ে সদায় পজিটিভটো ভাবিব লাগে আৰু পজিটিভ কথা ভাবি সদায় তেওঁ লাইফত আগবাঢ়ি যাব লাগে। এই কথাটো মিষ্টাৰ লেমে ডেৰিক তেনেকৈ কৈ তেওঁ উৎসাহ জনাইছিল তেওঁ লাইফত আগবাঢ়ি যোৱাৰ। তাৰপিছত এবাৰ আমি 8 নম্বৰটোত Though both Mr. Lam and Derry suffer from a physical disability, their attitudes to life are different. যদিও মিষ্টাৰ লেম আৰু ডেৰি দুইজন ফিজিকেলি হেণ্ডিকেপ আছিলে, কিন্তু দুইটাৰে মাজত কিছু কিছু ক্ষেত্ৰত পাৰ্থক্য দেখা গৈছিল। এতিয়া অন দ্য ফেচ অফ ইট পাঠটোৰ যোগেদি এই কথাখিনি বিশ্লেষণ কৰা। তেওঁ দুইজনৰ মাজত কি পাৰ্থক্য আছিলে। এতিয়া ইয়াত আছে both Derry and Mr. Lam suffer from physically disability. যদিও মিষ্টাৰ লেম আৰু ডেৰি ফিজিকেলি হেণ্ডিকেপ আছিলে, while Derry has one side burned face, Mr. Lam has a tin leg in place of the real one which was blown off in the war. Derry এটা ছাইড এচিড পৰি পেলাই জ্বলি গৈছিল আৰু মিষ্টাৰ লেমৰ ভৰিত যুদ্ধত তেওঁ এটা ভৰি নষ্ট হৈ গৈছিল আৰু তেওঁৰ ভৰিত টিনৰ পাতি লগোৱা আছিলে, গতিকে দুইটাৰ মাজত এইটো এটা পাৰ্থক্য আছিল। The physical disability has not changed Mr. Lam's outlook. মিষ্টাৰ লেমৰ মতে তেওঁ ফিজিকেলি ডিচেবিলিটি শাৰীৰিকভাৱে অক্ষম হ'লেও মানুহৰ আউটলুকটো কেতিয়াও চেঞ্জ কৰিব নোৱাৰে of his life and he has learned live with his disability. He even does not mind some people calling him Lemmy Lam. মিষ্টাৰ লেমে তেওঁ ভাবিছিল তেওঁ ভৰি এটা বেয়া হ'লেও তেওঁ তাৰমানে লাইফত আগবাঢ়ি যাব আৰু তেওঁ কেতিয়াও তাৰমানে পিছুৱাই যোৱা নাছিলে। কোনোবাই তেওঁক লেমি লেম লেঙেৰা বুঢ়া বুলি তেওঁক জোকাইছিল যদিও মিষ্টাৰ লেমে সেই কথাত গুৰুত্ব দিয়া নাছিলে। He enjoys life to all full. মিষ্টাৰ লেমে তেওঁ লাইফটো ফুল এনজয় কৰিছিল। He keeps his house and garden open for all. সেইকাৰণে তেওঁ গোটেই ঘৰখনেই হওক তেওঁ বাগিচাখনেই হওক সদায় তেওঁ অ'পেন ৰাখিছিল, তেওঁ খোলা ৰাখিছিল, কাৰো বাবে তেওঁ বন্ধ ৰখা নাছিলে। তেওঁ গোটেই লাইফটো এনজয় কৰিব বিচাৰিছিল। কিন্তু But Derry is very much conscious of his ugly face. কিন্তু ডেৰি এটা অপজিট আছিল। ডেৰিয়ে তেওঁৰ ফেচটোক লৈ পেলাই সদায় তেওঁ কনচিয়াছ হৈ আছিলে, তেওঁ লাইফত আগবাঢ়ি যাব নোৱাৰিব আৰু তেওঁ ফেচটোক লৈ সকলো মানুহে ভয় কৰে, সেই কথাটো তেওঁ নিজকে বেয়া অনুভৱ কৰিছিল।
He thinks nobody can love his ugly face. তেওঁ এইটো ভাবিছিল তেওঁ মুখখনৰ কাৰণে কোনেও তেওঁ মৰম নকৰিব. That is why he avoids people and moves alone. সেইকাৰণে তেওঁ মানুহৰ সংগলৈ তেওঁ যোৱা নাছিলে. He suffers from an inferiority complex and makes his life miserable. তেওঁ নিজেই নিজকে ভাবিছিল যে তেওঁ লাইফটো কষ্টকৰ হ'ব. He has lost his faith in himself and his capacity to enjoy life. সেইকাৰণে তেওঁ লাইফটোত কোনো এনজয় কৰিব বিচৰা নাছিলে. His life is not made miserable by the scar of his face. তেওঁ জ্বলি যোৱা মুখখন লৈ তেওঁ লাইফত কেতিয়াও আগবাঢ়িব নোৱাৰিব. But by the sense of alienation he himself has developed. সেইকাৰণে তেওঁ লাইফত কেতিয়াও আগবাঢ়ি যোৱাৰ সক্ষম নহ'ব বুলি তেওঁ নিজকে বিশ্বাস কৰিছিল. গতিকে এই দুটা মিষ্টাৰ লেম আৰু ডেৰীৰ মাজত পাৰ্থক্য দেখা গৈছিলে. এবাৰ আমি এইটো 9 নম্বৰলৈ 9 নম্বৰ হৈছে হোৱাট ডিড ডেৰী থিংক when he entered the garden. Did Derry come to steal anything? ইয়াত কৈছে ডেৰীয়ে মিষ্টাৰ লেমৰ বাগিচাত কি বুলি ভাবি তেওঁ সোমাই গৈছিল আৰু তাৰ পৰা তেওঁ কিবা বস্তু চুৰ কৰিছিল নেকি? When Derry entered the garden, ডেৰীয়ে যেতিয়া বাগিচাখনত সোমাইছিল, he thought that তেওঁ ভাবিছিল যে garden was an empty, বাগিচাখন খালী আছিল আৰু কোনো তাত নাছিলে, কোনো মানুহ তাত নাছিল, তেওঁ সেই ভাবি বাগিচাত সোমাই গৈছিল. ইয়াত কৈছে did Derry come to steal anything? No, Derry did not come to steal anything. ডেৰীয়ে তাত কোনো বস্তু চুৰ কৰিব যোৱা নাছিল. He just wanted to stay alone for some time. তেওঁ তাত অলপ সময় থাকিবহে বিচাৰিছিলে. 10 নম্বৰ হৈছে how old was Derry? ডেৰী বয়স কিমান? Did Derry believe everything he heard? Derry was about 14 years old. ডেৰী বয়স আছিলে 14 বছৰ. Did Derry believe everything he heard? কোনোবাই কোৱা কথাখিনি তেওঁ শুনিছিল নে? Yes, Derry believed everything as he heard. সকলোৱে যি কথা তেওঁ কমেণ্ট কৰিছিল সেই কথাবিলাক ডেৰীয়ে বিশ্বাস কৰি লৈছিলে, কাৰণ তেওঁ কোনোবাই ফেচটো লৈ পেলাই বেয়াকৈ ক'লেও তেওঁ সেইটোকে তেওঁ ভাবি লৈছিলে. Has Derry attitude changed finally? Is everyone welcomed into Mr. Lam's garden? ইয়াত কৈছে ডেৰীৰ এটিটিউড, ডেৰীৰ যিটো এটিটিউড আছিল সেই এটিটিউডটো শেষত সলনি হ'লনে? ইয়াত কৈছে is everyone welcomed into Mr. Lam's garden? মিষ্টাৰ লেমৰ বাগিচালৈ সকলো মানুহ আহিব পাৰেনে? Yes, Derry's attitude has changed finally. হয়, ডেৰীৰ এটিটিউডটো শেষত সলনি হৈ গৈছিল. মিষ্টাৰ লেমে যিখিনি তেওঁক এডভাইচ দিছিলে সেই এডভাইচখিনি শেষত ডেৰীৰ মনোভাৱ সলনি কৰিছিল. Yes, everyone is welcome into Mr. Lam's garden and the gates is always open. হয়, মিষ্টাৰ লেমৰ বাগিচালৈ সকলো মানুহ আহিব পাৰে আৰু মিষ্টাৰ লেমৰ বাগিচাৰ গেট সদায় খোলা আছিলে. নেক্সট কুৱেশ্যন হৈছে who was Mr. Lamb? মিষ্টাৰ লেম কোন? Mr. Lamb was an old man who lived in a big house alone. মিষ্টাৰ লেমৰ এজন বৃদ্ধ লোক আৰু তেওঁ এটা বাগিচাৰ এটা ঘৰত ডাঙৰ ঘৰ এটা তেওঁ বসবাস কৰিছিল অকলশৰীয়াকৈ. His one leg was in tin. তেওঁ এটা ভৰিত টিনৰ আছিল, টিনৰ পাতি লগোৱা আছিল. He had a beautiful garden. তেওঁ সুন্দৰ বাগিচা এখন আছিল. His one leg was blown off in the war. তেওঁ এটা ভৰি যুদ্ধত নষ্ট হৈ গৈছিল. How did Mr. Lamb lose his leg? 12 নম্বৰটো খুলিছে মিষ্টাৰ লেমৰ ভৰিটো কেনেকৈ নষ্ট হ'ল? Mr. Lamb had a tin leg. He had lost one of his leg in the war. যুদ্ধত তেওঁৰ ভৰিটো নষ্ট হৈছিল. He had to walk with one leg from then. তেওঁ এটা ভৰিয়ে বাগিচাত খোজকাঢ়ি ঘূৰি ফুৰে. 13 নম্বৰত আছে name the persons who often entered Mr. Lamb's garden. ডেৰীৰ বাহিৰেও মিষ্টাৰ লেমৰ বাগিচালৈ আৰু কোন কোন যায়? Tom, Dick and Harry were the persons who often entered Mr. Lamb's garden. Mr. Lamb always welcomed them and felt happy with their visit. মিষ্টাৰ লেমৰ বাগিচালৈ টম, ডিক আৰু হেৰি নামৰ এইকেইজন ব্যক্তিও মিষ্টাৰ লেমৰ বাগিচালৈ যায় আৰু মিষ্টাৰ লেমে সদায় তেওঁলোকক স্বাগত কৰিম. ইয়াত কৈছে why does Derry feel that everyone is afraid of him? ডেৰীয়ে এইটো কিয় বিশ্বাস কৰিছিল যে সকলো মানুহে তেওঁলৈ ভয় কৰে? Derry's one side of his face was burned. ডেৰীৰ এটা ছাইড মুখৰ জ্বলি গৈছিল. Once he got acid all down that side of his face. তেওঁ এচিড কৰি পেলাই এটা মুখৰ এটা ছাইড জ্বলি গৈছিল. Then it burned it all away and ate his face up. So Derry feels that everyone is afraid of him at seeing his face. সেইকাৰণে ডেৰীয়ে ভাবিছিল তেওঁৰ মুখৰ যিটো ছাইড এচিড পৰিছিল সেই এচিড পৰা ছাইডটো মানুহে দেখিলে তেওঁ ভয় খাব বুলি তেওঁ এইটো বিশ্বাস কৰি লৈছিলে. সেইকাৰণে ডেৰী ভাবিছিল যে সকলো মানুহে তেওঁক মুখৰ ফেচটো দেখিলে তেওঁ ভয় খাব, এইটো তেওঁ ভাবিছিলে. গতিকে এইখিনি আছিলে আমাৰ অন দ্য ফেচ অফ ইট চেপ্টাৰটোত আগবঢ়োৱা 2020ৰ পৰা 2013লৈ আগবঢ়োৱা কুৱেশ্যন. গতিকে এইখিনি ভিডিঅ'তে 2021তো আহিব. গতিকে এইখিনি ভালদৰে চাই চাব. আজিৰ ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব. আজিৰ ভিডিঅ'টো ইমানেই, ধন্যবাদ.